নলবাৰী চৰকাৰী বিদ্যালয় আশাৰ বতৰা কঢ়িয়াই আনিছে চৰকাৰী শিক্ষাখণ্ডলৈ। ক্ষুদ্ৰ বিষ্ণুপুৰ প্ৰাথমিক বিদ্যালয়ত নামভৰ্তিৰ বাবে অভিভাৱক অভিভাৱিকা আৰু ছাত্ৰ ছাত্ৰীৰ লানি নিচিঙা সোঁত। ৰাজ্যত ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহে শৈক্ষিক দিশত যিধৰণে জয়যাত্ৰা আৰম্ভ কৰিছে তাৰ বাবে নিজ সন্তানৰ ভৱিষ্যত শৈক্ষিক দিশৰ উন্নয়নৰ প্ৰতি লক্ষ্য ৰাখি সচৰাচৰ অভিভাৱক অভিভাৱিকাসকলে নিজৰ সন্তানক ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত নামভৰ্তি কৰাই দিয়ে। অভিভাৱকসকলে ভাবে যে সন্তানৰ শৈক্ষিক ভৱিষ্যত কেৱল ব্যক্তিগত বিদ্যালয়তহে নিৰাপত্তা হ'ব পাৰে, যাৰ ফলত বহু চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ অভাৱে দেখা দিছে। আন বহু চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰীতকৈ শিক্ষক শিক্ষয়িত্ৰীৰ সংখ্যা বেছি হোৱাৰ তথ্য পোৱা যায়। ঠিক সেই সময়তে নলবাৰী জিলাৰ এখন চৰকাৰী বিদ্যালয়ত নামভৰ্তিৰ বাবে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ হেতা ওপৰা কৰা পৰিলক্ষিত হৈছে। আজি নলবাৰী জিলাৰ ঘগ্ৰাপাৰ ৰাজচক্ৰ অধীনস্থ বৰিগুগ বনভাগ শিক্ষাখণ্ডৰ অন্তৰ্গত চৰকাৰী খণ্ডৰ বিদ্যালয়ত ক্ষুদ্ৰ বিষ্ণুপুৰ প্ৰাথমিক বিদ্যালয়ত শতা অধিক ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক অভিভাৱিকা নিজৰ সন্তানৰ নামভৰ্তিৰ বাবে লানি নিচিঙা সোঁত বোৱা পৰিলক্ষিত হয়। বিদ্যালয়খনৰ উত্তৰণ দেখি অঞ্চলটোৰ সচেতন ৰাইজে আনন্দ প্ৰকাশ কৰিছে। বিদ্যালয়খনৰ চৌৰিশত কেইবাখনো ব্যক্তিগত খণ্ডৰ বিদ্যালয় থকাৰ লগতে বিদ্যালয়খনৰ নাতি ৰোডত কেইবাখনো চৰকাৰী বিদ্যালয় থকাৰ পিছতো এইখনৰ চৰকাৰী খণ্ডৰ বিদ্যালয়ত নিজৰ সন্তানক নামভৰ্তি কৰাই দিবলৈ অভিভাৱক অভিভাৱকসকলে ৰাতিপুৱাৰে পৰা দীঘলীয়া শাৰী পাতি দিনটো ৰৈ থকা হেতা ওপৰা লগাইছে আৰু বিদ্যালয়খনৰ প্ৰতি কিয় আকৰ্ষিত হৈ পৰিছে বুলি আমাৰ সাংবাদিকে প্ৰশ্ন কৰাত অভিভাৱক অভিভাৱকসকলে কয় যে বিদ্যালয় দুখনৰ নীতি নিয়ম, শৈক্ষিক পৰিৱেশ, পৰিষ্কাৰ পৰিচ্ছন্নতা, অভিজ্ঞ আৰু প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ দ্বাৰা পাঠদানৰ উপৰিও খেলা ধূলা আৰু নৃত্য, গান, অভিনয় আদিৰ প্ৰশিক্ষণ, বিভিন্ন প্ৰতিযোগিতাত ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণৰ শিক্ষক শিক্ষয়িত্ৰীৰ সহায়, অভিভাৱক শিক্ষকৰ প্ৰতিমাহে পতা সভা, ছাত্ৰ ছাত্ৰীৰ গৃহ পৰিদৰ্শন কৰি শিক্ষক শিক্ষয়িত্ৰীসকলে অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ পঢ়া হ'ব লোৱাকে ধৰি শিক্ষা প্ৰদানত ছাত্ৰ ছাত্ৰীক শিক্ষকৰ গুৰুত্ব অন্য বিদ্যালয়ৰ তুলনাত বেলেগ বুলি অভিভাৱকসকলে জানিব দিয়ে। আনকি ছাত্ৰ ছাত্ৰীয়ে কেতিয়াবা বিদ্যালয়ত উপস্থিত নাথাকিলে শিক্ষকৰ দ্বাৰা ফোন কৰি অনুপস্থিতিৰ কাৰণ অনুসন্ধান কৰা পদক্ষেপসমূহ উল্লেখযোগ্য বৈশিষ্ট্য। আন এটা উল্লেখ্য পদক্ষেপ হ'ল এই বিদ্যালয়খনত প্ৰতি বছৰে বাৰ্ষিকী বিদ্যালয় সপ্তাহৰ জৰিয়তে ছাত্ৰ ছাত্ৰী আনকি অভিভাৱক অভিভাৱকৰ মাজত বিভিন্ন প্ৰতিযোগিতাৰ জৰিয়তে পুৰস্কাৰ প্ৰদান কৰি আহিছে। প্ৰধান শিক্ষক তলুক্য বৰ্মন, সহকাৰী শিক্ষক গৌতম গোস্বামী, বিনয় ৰাজপুত আৰু শিক্ষয়িত্ৰী মিনতি দাস বৰ্মনৰ ভূমিকা উল্লেখনীয়। বিদ্যালয়ৰ ছুটীৰ পিছতো ছাত্ৰ ছাত্ৰীৰ গতিবিধি লক্ষ্য কৰি পিছে পিছে অনুসৰণ কৰাটো শিক্ষক বৰ্মন, গোস্বামী, ৰাজপুতৰ নৈমান্তিক অভ্যাসত পৰিণত হৈছে, যাৰ বাবে ছাত্ৰ ছাত্ৰী সদায় সাৱধান হয়। কলিন্দ কুমাৰ বৰ্মনৰ প্ৰতিবেদন, নিউজ আছাম 8। আমাৰ বিদ্যালয়ত আপুনি দেখাই পাইছে ইতিমধ্যে ব্যক্তিগত খণ্ড বিদ্যালয়ৰ তুলনাত আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে অভিভাৱকসকলেও ইয়াত বহুত যথেষ্ট কষ্ট কৰে। আমাৰ অভিভাৱকসকল খুব চিনচিয়াৰ আৰু অকল একাডেমিক ক্ষেত্ৰতে নহয়, কো স্কলাষ্টিক যিবিলাক এক্টিভিটি আছে সেইবিলাক ক্ষেত্ৰতো আমাৰ বিদ্যালয় খুবেই আগবঢ়া। আপুনি দেখাই পাইছে যে একাডেমিক ক্ষেত্ৰত চাবলৈ গ'লে প্ৰত্যেক বছৰে নবোদয়ত আমাৰ বিদ্যালয়ৰ পৰা ছিট পায় ছাত্ৰ ছাত্ৰীয়ে, আৰু মুখ্যমন্ত্ৰীৰ যি বিশেষ বৃত্তি পৰীক্ষা আছিল আজি বহুকেইবছৰ ধৰি অৱশ্যে সেইটো হোৱা নাই, কিন্তু যেতিয়ালৈকে হৈ আছিল আমাৰ বিদ্যালয়ৰ পৰা খুব উন্নত প্ৰদৰ্শন হৈ আছে, প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীয়ে তাত স্থান পাই আছে। ইয়াৰ লগতে বিভিন্ন ক্ষেত্ৰত যিবিলাক কো স্কলাষ্টিক এক্টিভিটি আছে তাতো আমাৰ ছাত্ৰ ছাত্ৰীসকল খুবেই আগবঢ়া। আমাৰ বিদ্যালয়ত গুণোৎসৱত 17, 18 আৰু 22 এই তিনি বৰ্ষত আমি কমে A+ গ্ৰেড লাভ কৰিবলৈ সক্ষম হৈছোঁ। এইবাৰো আমাৰ খুবেই ভাল হৈছে, আমি ভাল ফলাফলে আশা কৰিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ নাম, নৃত্য, গীত এইবিলাকত খুবেই আগবঢ়া, খুব ধুনীয়াকৈ তেওঁলোকে নাগাৰা নামো পৰিৱেশন কৰিব পাৰে। আৰু আমাৰ ক্ৰমাগত তিনিটা গুণোৎসৱত তিনিগৰাকী ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া পৰিছিলে বহিমূল্যায়ক হিচাপে, তেখেতসকলে খুবেই ভাল পাইছে। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যিবিলাক নাম গান, এইবিলাক নৃত্য, কবিতা আবৃত্তি এইবিলাক প্ৰদৰ্শন দেখা পায় তেওঁলোকে খুবেই উৎসাহিত হৈছিল, আমাক খুব উৎসাহিত কৰি থৈ গৈছে। বৰ্তমান বিদ্যালয়ত কিমান ছাত্ৰ ছাত্ৰী? আমাৰ বৰ্তমান 143 জন ছাত্ৰ ছাত্ৰী আছে। এইবেলি কিমান নম্বৰ? এইবেলি আমাৰ 50ৰ অধিক ছাত্ৰ ছাত্ৰীয়ে নাম ভৰ্তি কৰিব। বিদ্যালয়ৰ যথেষ্ট অভাৱ দেখা গৈছে কিন্তু? হয়, আমাৰ বিদ্যালয়ৰ পৰিসৰটো আপুনি দেখাই পাইছে খুবেই ঠেক, মাটিকালি একেবাৰে কম। আমাৰ শ্ৰেণীকোঠাৰো অভাৱ আছে, শ্ৰেণীকোঠাৰ ছাত্ৰ ছাত্ৰী অনুপাতে পৰ্যাপ্ত নহয়।
গতিকে আমি আপোনাৰ জৰিয়তে শিক্ষামন্ত্রী আৰু মুখ্যমন্ত্রী মহোদয়ক অনুরোধ জানাম যে আমার বিদ্যালয়ের যাতে এটা উন্নত আন্তঃগাঁথনি থকা আরসিসি বিল্ডিং এটা দি দিয়ে যোগান ধরে, লগতে আমার যে সৌহদর বেয়ার আপনি দেখা পাইছে বেয়ারখনও একেবারে বেয়া, ওসরতে গড়কাপ্তানি পথ এটা আছে, ছাত্রছাত্রীসকলের খুবই মানে আমার শঙ্কার কারণ হয়ে পড়ছে, গতিকে এইটো মই বিভাগীয় কর্তৃপক্ষক অনুরোধ জানাম যাতে আমার ধুনিয়া এখন সৌহদর বেল দি ছাত্রছাত্রীসকলের সুরক্ষা নিশ্চিত করে। ছাত্রছাত্রীর অনুযায়ী শিক্ষকের আমার ছাত্রছাত্রী অনুপাতে শিক্ষক এগারী কম হয়ে আছে, বিভাগীয়ভাবে এগারী শিক্ষক দিলে আমি নথ উপকৃত হম। নমস্কার, এই ক্ষুদ্র বিষ্ণুপুর প্রাথমিক বিদ্যালয়খন বর্তমান এই অঞ্চলের এখন শিক্ষানুরাগী শিক্ষানুষ্ঠান হিসাবে পরিগণিত হয়েছে। ইয়াত কেবাটাও মানে দিশ আছে, যেটো দিশের কারণে ইয়াত অভিভাবকবিলাকে ব্যক্তিগত খণ্ডর বিদ্যালয়েরপরা ছাত্র ছাত্রী আনিও এই বিদ্যালয়ত পড়াইছে, এই কারণে যে এই বিদ্যালয়ত শিক্ষার যেটো দিশ শিক্ষার ক্ষেত্রত বহুত আগ্রণুয়া। এই বিদ্যালয়ত প্রতি বছরে বৃত্তি পাই আহিছে, প্রতি বছরে নবোদয় স্কুলত স্থান পাই আহিছে, লগতে এই বিদ্যালয়ের এক এটি আকর্ষণ বিন্দু হল যে মোর দিনেরপরা মই প্রধান শিক্ষক হয়ে থাকা দিনেরপরা ইয়াত বার্ষিক অধিবেশন করা হয়, আর এই বার্ষিক অধিবেশনের জড়িয়ে ছাত্র ছাত্রীবিলাকর শারীরিক মানসিক বৌদ্ধিক বিকাশের মানে ক্ষেত্রত উন্নত করা হয়, আর ইয়াত রাইজর সম্পূর্ণ সহযোগিতা আদায় করা হয়, আর রাইজর সহযোগিতার কারণে এই বিদ্যালয়খন বর্তমানও শিক্ষার ক্ষেত্রত প্রতি বছরে ভাল ফল লাভ করবলৈ সক্ষম হয়েছে, বা অভিভাবক সকলেও ভাল ফল পোৱাৰ একটা সুযোগ পাইছে। সেই কারণে এই বিদ্যালয়খনত ছাত্র ছাত্রীর বৃদ্ধি প্রতি বছরে বাড়ি আহিছে। মই ভাবো যে এইখন বিদ্যালয়ত যিসকল কর্মরত শিক্ষক আছে এই সকলক মই ধন্যবাদ জানাইছো, এই কারণে যে বিদ্যালয়ের যেটো পরিবেশ, যেটো শিক্ষার দিশ, এই আটাইকেইটা ক্ষেত্রতে তেওঁবিলাকে আগবাড়ি যাবলৈ সক্ষম হয়েছে।